হাজৰিকা দেৱ আছিল জনতাৰ শিল্পী, দেশৰ হকে গান ৰচি দহৰ বাবে গান গাই গাই তেওঁ ৰাইজৰ লগত মিলি গৈছে একান্তভাৱে। এই মিলি যোৱাৰ প্ৰধান অস্ত্ৰ আছিল তেওঁৰ সেই কালজয়ী গীত, তেওঁৰ সেই উদাত্ত কণ্ঠ আৰু অমিয়া সুৰসনা, সেই চিৰপৰিচিত হাৰমনিয়ামখন। কিন্তু সময়ৰ ফটত তেওঁৰ সেই কণ্ঠ যেতিয়া ৰুদ্ধ হৈ গ'ল, সৃষ্টিশীল মন স্থবিৰ হৈ পৰিল, হাৰমনিয়ামৰ ৰীড নিমাত হৈ গ'ল, তেতিয়া তেওঁৰ চকুত মাথো দুধাৰী চকুলো। বেছিভাগ অনুষ্ঠানতে তেওঁক দেখা গ'ল চশমা খুলি চকু পানী মচি আকৌ চশমাযোৰ পিন্ধি সিক্ত ৰুমাল জেপত ভৰোৱাৰ এক বিৰল দৃশ্য। তাৰ মাজতে তেওঁ যেন কিবা ক'ব খোজে কিন্তু ক'ব নোৱাৰে, মনত এক উগুল থগুল ভাৱ বিৰাজমান। তেনে এক উপলব্ধিৰে এই কবিতাৰ সৃষ্টি মৃত্যুৰ আগত। কবিতাৰ শিৰোনাম অনুভৱ। মই ভূপেন হাজৰিকাই কৈছোঁ, মই ভূপেন হাজৰিকাই কৈছোঁ, তোমালোকৰ হিয়াৰ আমঠু ভূপেন দা, ভূপেন মামা, ভূপেন ককা। এইকেইদিন মই বৰ কষ্ট পাই আছোঁ জানা, বৰ কষ্ট। সাগৰ সংগমত, সাগৰ সংগমত সাঁতুৰি নাদুৰি মই যেন ক্লান্ত হৈ পৰিছোঁ, বৰ ক্লান্ত। উদাত্ত কণ্ঠ মোৰ ৰুদ্ধ হৈ পৰিছে, তেজশ্ৰী শৰীৰ মোৰ স্থবিৰ হৈ গৈছে, উদ্ভ্ৰান্ত ভাৱ আৰু ভাষাবোৰ ক্ৰমশ নিস্তেজ হৈ পৰিছে, দুগাল বাগৰি পৰা টোপাল টোপাল চকুলৰ বাহিৰে তোমালোকক দিবলৈ আজি মোৰ একোৱেই নাই। বুজি উঠিছো মই, ভালদৰে অনুভৱো কৰিছো, মহাপ্ৰস্থানৰ সময় যে সমাগত। হে কৈছো, হে মোৰ গানৰ হেজাৰ শ্ৰোতা, মোক বিদায় দিয়া। ইমান মৰম, ইমান আদৰ, ইমান প্ৰাৰ্থনাৰে মোক আৰু বান্ধি নাৰাখিবা। তোমালোকেতো জানাই, তোমালোকেতো জানাই যে যাযাবৰী জীৱন মোৰ, আজি ইঠাইত কালি সিঠাইত। এতিয়া মোৰ সময় সুদূৰ দিগন্তলৈ যোৱাৰ, য'ৰ পৰা দেখিম তোমালোক অকোৱা পকোৱা নীলা চাদৰ খনিক, মৰমৰ অসম খনিক। মই জানো, মই অনুভৱো কৰোঁ, কথাখিনি মানিবলৈ তোমালোকৰ কষ্ট হ'ব। মই জানো মোৰ মৃত্যুৰ লগে লগে চৌদিশ নিজম হৈ পৰিব। উচুপি উচুপি তোমালোক আবেগ বিহুল হৈ পৰিবা, ঘৰে বাহিৰে মম চাকি জ্বলাই মোৰ প্ৰাৰ্থনাও কৰিবা। মই এইটোও জানো, মই এইটোও জানো যে মই গুচি যোৱা কথাষাৰ তোমালোকৰ হৃদয়ে মানি ল'বলৈ বহুদিন লাগিব, কিন্তু যাবতো লাগিবই, কিন্তু যাবতো লাগিবই, আজি নহয় কাইলৈ। মৃত্যু যে চিৰন্তন শাশ্বত, মৃত্যু যে চিৰন্তন শাশ্বত, পাৰিবা জানো তাক ৰুধিব? আচলতে কি জানা, আচলতে কি জানা, মই যদি বহু বছৰ বাচি থাকোঁ ভাল হ'ব জানো কথাটো, মৰমবোৰ থাকিব জানো। আৰু মই, আৰু মইতো আছোৱেই তোমালোকৰ মাজত, মোক বিচাৰিলেই পাবা মোৰ গানত, মোৰ কথাত, মোৰ মৌনতাত। আৰু মইতো আহিয়েই থাকিম,
মইতো আহিয়েই থাকিম নিজৰা পাৰৰ সেই ঘৰখনলৈ, দীঘলী পুখুৰীৰ সেই ভাস্কৰ্যলৈ, প্ৰতিজন অসমীয়া প্ৰতিজন ভাৰতীয়ৰ অলিয়ে গলিয়ে। আচলতে কি জানা, মই জীয়াই থাকিব বিচাৰোঁ, মই জীয়াই থাকিব বিচাৰোঁ প্ৰতিজন অসমীয়া প্ৰতিজন ভাৰতীয় প্ৰতিজন মানুহৰ অন্তৰত এগচি থাকি হৈ চিৰন্তন চিৰকাল। ৰাখিবা জানো, নিশ্চয় ৰাখিবা।